আজি মই 7 নম্বৰ সভাখন কৰিছো আৰু গৈ সমষ্টি সভা কৰিম মুঠৰ ওপৰত ডেফিনেটলি সুৰেজ বৰা ডাঙৰীয়া জিকিব অকমন্য আৰু মিথ্যাবাদী পদ্যুত বৰদৈ ডাঙৰীয়া কোনো পধ্যে নিজিকে তেওঁ বহু বহু অঞ্চলত সোমাবই পৰা নাই যোৱাবাৰ যিহেতু একো কাম নকৰিলে কলৈকে নাহিলেই কাৰো খবৰ নল'লেই গতিকে পদ্যুত বৰদৈ ডাঙৰীয়াক ৰাইজে ইতিমধ্যে বাই বাই দিছে তেখেতৰ অৱস্থা কাহিল তেখেত নিজিকে আবুল তাবুল বকা আৰম্ভ কৰিছে ব্যক্তিগতভাৱে আক্ৰমণ কৰা আৰম্ভ কৰিছে গতিকে তেখেতে গম পাইছে যে তেখেতৰ অৱস্থা বেয়া সেইকাৰণে কেইদিনমানৰ আগত শুনিছোঁ বোলে স্বাস্থ্য তেখেতৰ অৱনতি নহওক ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ কিন্তু টেনশ্যনতেই হওক বা প্ৰেছাৰতেই হওক তেওঁৰ গা বেয়া হৈছে গতিকে অলপ সাৱধানে থাকক এবাৰ হাৰিব বেছি হুলস্থুল কৰি লাভ নাই মই ফোনত কথা বুলিতো কোৱা নাই ফোনত আজিকালিতো নিজৰ ফোনৰ পৰা কথা নাপাতে তেখেতে যোগাযোগ কৰিছিলে বিজেপিত যোগদান কৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগো ধৰিছিল দিল্লীৰো বহু নেতাক গৈ তেখেতে লগ ধৰিছিল মোক যোগাযোগ কৰিছিল আমি না কৰিলোঁ তেওঁ ঠিক আছে তেওঁ যদি মিছা বুলি হয় কামাখ্যা লেবেলক মোৰ পাপ লাগিব মই মৰিম সিমানেতো কথা আমিতো কামাখ্যা মন্দিৰক ভয় খাওঁ হয়নে নহয় যদি তেওঁ যদি কোৱা নাছিলে কামাখ্যা মন্দিৰত দুয়োজনে যাওঁ বাৰে বাৰে কৈ আছোঁ তেওঁ কৈছে মই কামাখ্যা মন্দিৰলৈ নাযাওঁ মানে তেওঁ ভয় খাইছে তেওঁৰ পাপ লাগিব মোৰ ভয় নাই তেওঁ যোগদান কৰিব খুজিছিল আমি দিয়া নাছিলোঁ গতিকে আকৌ কৈছোঁ মোৰ লগত কামাখ্যা মন্দিৰলৈ ব'লক মই যদি মিছা কৈছোঁ মোৰ পাপ হ'ব মোৰ মৃত্যু হ'ব ডেফিনেটলি থাকিম লাহৰী ঘাটত কিমান কাম হৈছে দেখিছেনে নাই লাহৰী ঘাটত গৰাখহনীয়া কাম হ'ল লাহৰী ঘাটত বানপানী নাইকিয়া হ'ল লাহৰী ঘাটৰ ৰাইজৰ অৱস্থা ভাল হৈছে গতিকে লাহৰী ঘাটততো কংগ্ৰেছক সোমাবই দিয়া নাই আজি মই 7 নম্বৰ সভাখন কৰিছোঁ আৰু গৈ সমষ্টিত সভা কৰিম মুঠৰ ওপৰত ডেফিনেটলি সুৰেজ বৰা ডাঙৰীয়া জিকিব অকমন্য আৰু মিথ্যাবাদী পদ্যুত বৰদৈ ডাঙৰীয়া কোনো পধ্যে নিজিকে তেওঁ বহু বহু অঞ্চলত সোমাবই পৰা নাই যোৱাবাৰ যিহেতু একো কাম নকৰিলেই কলৈকে নাহিলেই কাৰো খবৰ নল'লেই গতিকে পদ্যুত বৰদৈ ডাঙৰীয়াক ৰাইজে ইতিমধ্যে বাই বাই দিছে তেখেতৰ অৱস্থা কাহিল তেখেত নিজিকে আবুল তাবুল বকা আৰম্ভ কৰিছে ব্যক্তিগতভাৱে আক্ৰমণ কৰা আৰম্ভ কৰিছে গতিকে তেখেতে গম পাইছে যে তেখেতৰ অৱস্থা বেয়া সেইকাৰণে কেইদিনমানৰ আগত শুনিছোঁ বোলে স্বাস্থ্য তেখেতৰ অৱনতি নহওক ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ কিন্তু টেনশ্যনতেই হওক বা প্ৰেছাৰতেই হওক তেওঁৰ গা বেয়া হৈছে গতিকে অলপ সাৱধানে থাকক এবাৰ হাৰিব বেছি হুলস্থুল কৰি লাভ নাই মই ফোনত কথা বুলিতো কোৱা নাই ফোনত আজিকালিতো নিজৰ ফোনৰ পৰা কথা নাপাতে তেখেতে যোগাযোগ কৰিছিলে বিজেপিত যোগদান কৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগো ধৰিছিল দিল্লীৰো বহু নেতাক গৈ তেখেতে লগ ধৰিছিল মোক যোগাযোগ কৰিছিল আমি না কৰিলোঁ তেওঁ ঠিক আছে তেওঁ যদি মিছা বুলি হয় কামাখ্যা লেবেলক মোৰ পাপ লাগিব মই মৰিম সিমানেতো কথা আমিতো কামাখ্যা মন্দিৰক ভয় খাওঁ হয়নে নহয় যদি তেওঁ যদি কোৱা নাছিলে কামাখ্যা মন্দিৰত দুয়োজনে যাওঁ বাৰে বাৰে কৈ আছোঁ তেওঁ কৈছে মই কামাখ্যা মন্দিৰলৈ নাযাওঁ মানে তেওঁ ভয় খাইছে তেওঁৰ পাপ লাগিব মোৰ ভয় নাই তেওঁ যোগদান কৰিব খুজিছিল আমি দিয়া নাছিলোঁ গতিকে আকৌ কৈছোঁ মোৰ লগত কামাখ্যা মন্দিৰলৈ ব'লক মই যদি মিছা কৈছোঁ মোৰ পাপ হ'ব মোৰ মৃত্যু হ'ব ডেফিনেটলি থাকিম লাহৰী ঘাটত কিমান কাম হৈছে দেখিছেনে নাই লাহৰী ঘাটত গৰাখহনীয়া কাম হ'ল লাহৰী ঘাটত বানপানী নাইকিয়া হ'ল লাহৰী ঘাটৰ ৰাইজৰ অৱস্থা ভাল হৈছে গতিকে লাহৰী ঘাটততো কংগ্ৰেছক সোমাবই দিয়া নাই